Jorhat এখন ঐতিহাসিক জিলা আহোমৰ হে ৰাজধানী আৰ্টিষ্ট আছিল আৰু ব্ৰিটিছে ইয়াতে আহি খোপনি পুতিছিল অসমৰ শৈক্ষিক খণ্ডৰ শিক্ষা সভ্যতাৰ দুখমুকালি এই Jorhat শিৱসাগৰৰ পৰাই আছে এই Jorhat শিৱসাগৰ মুখ অভিভাৱক মন্ত্ৰীৰ দায়িত্ব দিয়াৰ কাৰণে মাননীয় মন্ত্রী মহোদয়ের পৰা সন্মান গ্রহণ কৰিছে। আজি আহিছে সম্পাদক Jorhat শ্রেষ্ঠ মহোদয়, মাননীয় সাংসদ মহোদয়, মাননীয় জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক মহোদয়।